টেক নাম্বার 2 হ্যালো এভরিওয়ান আজি দিনটো আপোনাক সকলোকে স্বাগতম জানাইছো বতৰতে পাক মাৰি কি হল ঠিক নাই কি আমাৰ লড়া ভিতৰ না যায় অকল বাহিৰত অকল বাহিৰ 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 আৰু বতৰটো আজি অকমান বেয়া কৰিছে অকমান ঠাণ্ডা নিচিনা পৰি গল সুৱেটাৰটো লৈ আহিছিলোঁ বাৰু মই আইটিকে কেনে সুৱেটাৰটো পি পিনি আপোনাৰ ৰাস্তাত ঘূৰাই ফুৰাইছে যতনিৰ পৰা মই খাই মেলি ল'লোঁ খাওঁ মানে প্ৰথমতে সীতাই ফুৰালে এতিয়া আইটিকে ফুৰালে এতিয়া তাৰ আকৌ উনু উনুকে দেখাই আছে মানে তাৰ গাড়ীখনত ফুৰিবলৈ যাব লাগে কিন্তু এতিয়া বৰষুণ দি দিলে সেইকাৰণে যাব নোৱাৰে নাচে না অ ন এই পাপাই লৈ যাব তুমি যাব নোৱাৰা দুটা ভনী লৈ যাব দে যান গাড়ী ঘূৰিব পালে একো নালাগে ন আৰু কিতাপ মাৰি খেলি মই পটপট গা ধুই লওঁগৈ আৰু আজি নিৰ আৰু হিয়াৰ কাৰণে এটা ছাৰপ্ৰাইজ আছে কিবা এটা অৰ্ডাৰ কৰিছিলোঁ মই সেইটো আহি গ'ল এতিয়া হিয়াই ব্ৰেকফাষ্ট কৰি আছে সেইকাৰণে হিয়া ব্ৰেকফাষ্ট কৰা মানে ময়ো পটপট গা ধুই পেলাই হ'ল তাৰপিছত আনপেকিং কৰিম মোৰ কাৰণেও ছাৰপ্ৰাইজ বাৰু কেনেকুৱা কি হয় চাওঁ কি বস্তু কৈ দিলোঁ মই আপোনালোকক দেখাই আছোঁ ভগৱান পিছত গা ধুই অ'কে তো এইটো হৈছে ইয়াৰ ছাৰপ্ৰাইজটো বৰ অকণমানি পেকেটটো খালি আমাৰ কাৰণে ছাৰপ্ৰাইজ নহ'লে হৈছে মোৰ কাৰণে ছাৰপ্ৰাইজ নহ'লে হৈছে তুমি ভালো খেলি থাকা মই এতিয়া খোলো প্ৰথমতে হিয়াক নেদেখাওঁ এইটো হৈছে নিৰৰ তাৰমানে মোৰ আৰু এইটো হৈছে নামটো ঠিকে আছেনে বাৰু এইটো হৈছে হিয়াৰ খুলি দেখাব দিয়া হা লোকাৰ নেকি এইটো হৈছে আমাৰ মই দেখিছিলো মোৰ বিৰাট ভাল লাগিলে এমাজনত তাৰপিছত মই বোলো এযোৰ কাণফুলিও দিছিলো নিজৰ নাম লিখিবলৈ কাণফুলিযোৰ বেছি ভাল লাগিছে কিন্তু কাণফুলিযোৰ অৰ্ডাৰ দিয়াৰ পিছত তাহাঁতৰ কোনো হেৰিয়ে নাহিলে নামটো ক'ত দিম কিনো কৰিম সেইকাৰণে মই কেঞ্চেল কৰি দিলোঁ আৰু এইটো পালোঁ এইটো পাই পেলাই সেইকাৰণে মই নিৰ এণ্ড হিয়া মানে নিৰৰ মাক আৰু হিয়াৰ কাৰণে পিন্ধি চাওঁ কাৰণ মোৰ ডিঙিটো এনেও বৰ খালী খালী হয় তেনেকে নহয় কেনেকুৱা লাগিছে বঢ়িয়া মোকো লাগিব এনেকুৱা মই একচুৱেলি প্ৰাজনা আৰু আয়াস দিছিলো বহুতে নাজানে নিৰৰ নামটো এতিয়া হিয়াৰ নামটো যেনেকে হিয়াই হৈ থাকিলে কৈ কৈ হিয়া হিয়াকে মাতি মাতি তাই ভাল নামটো প্ৰাজনা হয় প্ৰাজনা প্ৰজেক্তা তেনেকে আমাৰ নিৰৰ নামটো হৈছে আয়াস ৰুদ্ৰ পৰাশৰ নামকেইটা দুইটাৰে বৰ ধুনীয়া দুইটা কাম বন্ধ নৰব আমাৰ দুইটাৰে ল'ৰা ছোৱালী নামকেইটা বৰ ধুনীয়া ধুনীয়া প্ৰাজনা প্ৰজেক্তা আয়াস ৰুদ্ৰ পৰাশৰ কিন্তু আমাৰে হেৰি আমি নিৰ হিয়া কৈ কৈ এতিয়া নিৰ আৰু হিয়াই হৈ থাকিলে সেইকাৰণে মই ভাবিছো যে আয়াসটো দিওঁ মই আয়াসৰ প্ৰাজনা দিছো আকৌ নিকি মই ক'লে আয়ুষৰ প্ৰাজনা কিয় নিৰ আৰু হিয়া দিয়া আকৌ মই তাহাঁতক মেছেজ কৰি পেলাই তাৰপিছত আকৌ কেঞ্চেল কৰাই পেলাই নিৰ আৰু হিয়া কৰাইছো চ' এই গিফ্টটো কেনেকুৱা লাগিছে আমাক জনাব আপোনালোকে আৰু চিন্তা নকৰিব মই ইয়াৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম মই এমাজনৰ পৰা অৰ্ডাৰ দিছো মই ডেছক্ৰিপশ্যন বক্সত দি দিম লিংকটো আপোনালোকে তাত চাব পাৰে যদি ইচ্ছা কৰে ল'ব পাৰে কাৰণ বেছি দামো নহয় 349 নে কিবা এটা মাত্ৰ মই বেছি দাম নহয় ওলাই গৈছিলে মই কৈছিলোঁ নহয় যে ধুনীয়াকৈ সাজি কাচি আহিছে আৰু এই ধুনীয়া কাপোৰযোৰ বাই পংকজ ষ্টোৰৰ পৰাই লৈছিলে শিৱসাগৰৰ মই কৈছিলোঁ ৰেড ক্ৰছত গৈ পেলাই আপোনালোকে নাই কৰা দেই মোক একো নাই দিয়া কিন্তু একো এনৰেজমেণ্ট নহয় ইয়াৰ পিছত জেঠাইকৰ দায়িত্ব কাৰণ মই নিজৰ কাৰণে চিকেন চুপ বনাবলৈ যাওঁ দুইটাই বনাই আছে ইনষ্টাগ্ৰামৰ ৰিলছ যে বৰ ভাল হৈছে দুইজনাই মানে মোৰ আজিকালি একদম ৰিলছ ৰিল বনোৱা নহয় আৰু জেঠাইকে আৰু নিৰে ৰিল বনাই থাকে বনাই থাকে বনাই থাকে মোৰ বহুত দিনৰ পৰা সকলোৱে মানে ৰিকুৱেষ্ট কৰি আছে যে নিৰৰ যিটো ডেইলি ৰুটিন কি কি খায় সেইখিনি দিবৰ কাৰণে সেইটো মই এতিয়াও দিব পৰা নাই গতিকে আকৌ চৰি কৈছোঁ কিন্তু আজি চিকেন চুপটো বনাওঁ যেতিয়া তাৰ কাৰণে মই ভাবিলোঁ চিকেন চুপটোনো কেনেকৈ বনাওঁ তাক সেইটো মই আপোনালোকে দেখাই দিওঁ কাৰণ নিৰক মই চিকেন চুপ মাটন চুপ তাৰপিছত আমি মাছৰ আঞ্জা গোটেইখিনি দি আছোঁ এতিয়ালৈকে সেইকাৰণে
আজি চিকেন সুপ তো বনাম অঞ্জুবাই আমার ঘর কারণে চিকেন বনায় আছে সবর কারণে কিন্তু হেতু চিকেন অকমান মা মশলা দিয়া হয় ন মই নিয়ক মা মশলা নিদু বেছিকে গতিকে চিকেন সুপ তো বনলে তার কারণে মই বেলেগে বনাও ঠিক আছে আজি মই নিয়কের চিকেন সুপ কেনেকে বনাও আপনাদের দেখাই দিবা তার কারণে লৈছো তিনি পিস চিকেন তারপর অকমান আদা নহরু আর পিঁয়াজ কাটি লৈছো এনেকে একেবারে প্রেসার কুকারটা বনাইছো তার দিম অকমান গরু ঘিউ মই তেল নিদু নিয়কদাই গরু ঘিউ দিও ঘিউখিনি গরম হওয়ার পিছত তাত মই কাটি থোৱা আদা নহরু আর পিঁয়াজখিনি দি ভালদরে ভাজি লম তারপর চিকেনখিনি এড করিম চিকেনখিনিও কিন্তু ভালদরে ভাজি লম কম জুই দি পেলে ভাজি হওয়ার পিছত তাত মই অল্প আলু এড করিম আপনাকে ইচ্ছা করলে বেলেগ পাচলিও দিব পারে গাজর বিন তেনেকে ধরনের মই বিলাহী এতিয়ালৈকে দিয়া নাই কেটা আর মই আলুয়ে দিও অকল আপনাকে ইচ্ছা করলে বেলেগ দিব পারে তারপর পানি এড করিম ভালদরে ভাজি লওয়ার পিছত এতিয়া অল্প উতলার পিছত নিমখ অকমান দিছো হালধি অকমান দি প্রেসার ঢাকুন মারি মই 15টা সিটি মারি বললি কেছিলে নি জয় আই অসম জয় আই অসম আলুখিনি থাকে আলুখিনি মই স্মেশ কৰি ভাতৰ লগত আৰু চুপটো চিকিত ৰে তাক দিওঁ কাৰণ মাংসটো খাব নোৱাৰে ন কিটা ভিজি যাব ভয় লাগে অকণমান হেৰি হৈ থাকে কিন্তু আজিকালি মই কৰোঁ কি মই চুপটো এতিয়া পুৰা ভালকে মানে প্ৰেচাৰটো মই 15টা চিটি মাৰাইছোঁ 15টা চিটি মাৰিলে পুৰা গলি যায় মাংসটো এতিয়া মই এইখিনি অকণমান ঠাণ্ডা হ'বলৈ দি পেলাই মিক্সিত দি দিম মিক্সিত দি দিয়া হ'লে বস্তু পুৰা গুড়ি হৈ যায় ন তেতিয়া মাংসখিনিও সি খাবলৈ পাব গোটেই তাৰ যিখিনি হেৰি সেইটো পাব সেইকাৰণে এতিয়া মই ঠাণ্ডা হ'বলৈ লৈছোঁ ঠাণ্ডা হ'লে মিক্সিত দি পেলাই সেই জোলখিনি ভাতৰ মিলাই দিওঁ অকণমান ঠাণ্ডা হৈ এইখিনি চব মিক্সিত দিয়াৰ পিছত অকণমান চিকেনৰ আনিচিনা থাকে কিন্তু সেইখিনি নিয়ে খাব পাৰে কাৰণ চিটি বেছিকৈ দিয়াৰ বাবে কোমল হৈ যায় মাংসটো আৰু এইখিনি হৈছে মই মিক্সিত দিয়াৰ আগতে চেকনি এখনেৰে চেকি থৈছিলোঁ যিখিনি নিয়ে চিকেন চুপ হিচাপে আবেলিও খাব পাৰি আৰু নিৰ দাঁত নোলাওঁতে মই এনেকৈহে দিছিলোঁ কিন্তু ৰুটি খাই ইমান ভাল পাই সি ৰাতিপুৱা যদি ৰুটি খাই থকা হয় ন ডাইনিং টেবুলত বহি পেলাই তেওঁ ৰুটি লাগিবই টুকুৰা টুকুৰকৈ দি দিওঁ থালখনত কিনি আনি খাই থাকে নাওখন ভু ভুকে চলাই নেকি সীতা মাহীয়ে শিকাইছে নাওখন ভু ভুকে চলাবলৈ সি সেইকাৰণে ভু ভুকে চলাই আছে ন আমাৰ কেইজন মানে কি কৰিম কি নকৰিম নিচিনা হৈছে এতিয়া সীতা মই আৰু মা আছো এওঁতো অফিচ চলি আছে বাৰু অফিচৰ কামতে হিয়াও গ'ল হেৰি হ'লে টুম্পাতে ঘৰলৈ মোৰ জেঠাই ছোৱালী যে ৰিয়ান তাৰ লগৰ ন হিয়াও গুচি গ'ল চিম্পা বাহাতো থিয়েটাৰলৈ গ'ল কিবা ঘৰখন খালী খালী নিচিনাই হৈ গ'ল ন ইমান তিনিজনীকে আছো কিন্তু তথাপিতো মই কিবা ঘৰখন খালী খালী ভাইটি গুচি যোৱাৰ পৰা মানে ঘৰখন কিবা খালী খালী নিচিনাই হৈ গৈছে ন আৰু এই যোৰহাটৰ পেণ্ডেলত মানে কিবা একদম উৎসৱ নিচিনা হৈ আছিলে আমি যাব লাগে আহিব লাগে উৎপাত দৌৰা দৌৰি একদম হুলস্থুল হৈ আছিলে যে যোৰহাটৰ পেণ্ডেল শেষ হোৱাৰ লগে লগে কিবা কি কয় বিয়া ঘৰৰ পিছদিনাখন যিটো পৰিৱেশ হয় বাহি বিয়া যিটো পৰিৱেশ তেনেকুৱা নিচিনা হৈছে আমাৰ তো এতিয়া সীতা মাহীক দিব লাগিব এতিয়া মই আহিছোঁ জেঠাইহঁতৰ ঘৰলৈ মানে মই মোৰ জেঠাই ঘৰলৈ আহিছোঁ নিৰৌ নিজৰ জেঠাইকৰ ঘৰলৈ আহিছে এতিয়া ফাইনেলি জেঠাইকৰ লগ ল'লে সি মাছবোৰ দেখি পিনে অকণমান খেলিছে এতিয়া উৎপাত কৰা নাই বাৰু আৰু ৰণকিটা খাই আছে বাৰ্গাৰ অভি সেইকাৰণে তাক বাৰ্গাৰ খুৱাম বুলি কৈছোঁ অকণমান ৰিয়ানে কৈছে দাঁতকেইটা গুচিলেনো খাব পাৰে কিন্তু জ্বলা চলাই খাব নোৱাৰে সেইকাৰণে
তো অকমাত সময় থাকক আমি বোলো কি কৰো কি কৰো এখানে কোন ওলাই আহিলো আমুল লৈ আছে ঘৰতে বহি আমাৰ ককাই দিও ইয়া তুমি টুপিছো বুলি কপা আহিছা অফিচাৰ আছিল এইয়া অ কি দেখাইছা এইয়া এইয়া ইয়া দেখাই দিছো কোনা কোনা আমার নীরে গোটেখন লেতেরা করেছে জেঠাই মুড়ি এবাটি দিয়ে দিছে খেলিব কারণে এই মুড়ি খাইছো যান খাইছে তাতকে বেশি পেলাইছে অ মাম কি খাইছা মাম মাইকী মানুহ পুরা হেৰি কৈছে দুধনাডালে অকমান ভয় ভয় খাই আছে দুধনাডালে লৈ গল বেয়া বেয়াকে কানিলে আর দূরের পর হ্যান্ডশেক তো দিয়ে কিন্তু বাকি হে নয় অনি মামা কোন তো মামা তোমার মামা শুনি না মামা শুনি না মামা মামা মামাকে হ্যান্ডশেক দিয়ে দিয়া হ্যান্ডশেক দিয়া মামা দিয়া কো হ্যান্ডশেক দিয়া হ্যান্ডশেক দিয়া মামা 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 দিয়া তাহলে কাছে দিব রা বানি এটা মামাক দিয়া মামাক দিয়া মামাক দিয়া মামাক দিয়া হ্যান্ডশেক দিয়া আৰু জেঠাইকৰ ধুনীয়া ঘৰখন এনেদৰে লেতেৰা পেতেৰা কৰাৰ পিছত তেওঁ জেঠাইকৰ লগত অকণমান খেলিলেও বাৰু তাৰপিছত আমি ঘৰলৈ গুচি আহিলোঁ আৰু এতিয়া আইতাকৰ ৰেগুলাৰ ডিউটি যিটো আইতাকে নিৰ মুখ ভাঙি আছে গতিকে আজি ভিডিঅ'টো আমি এইখিনিতে সমাপ্ত কৰোঁ যোৰহাট ডায়েৰীৰ প্ৰথম ভিডিঅ'টো চাই যদি ভাল লাগিলে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যিকোনো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিন্তু কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই